মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকক নতুন এটি অধ্যায় তোমালোকৰ ভাষা জ্ঞানক ইনক্ৰিজ কৰিবৰ কাৰণে বুষ্টিং কৰিবৰ কাৰণে ডিছকাছ কৰি আছোঁ ফাৰ্ষ্টতে মই তোমালোকক পঢ়াই শুনাই তাৰপিছত ইয়াৰ আঞ্চাৰখিনি আমি আলোচনা কৰিম ক্ষমতা আমি আৰম্ভ কৰিছোঁ এটা প্ৰকাণ্ড কোঠাত সেই সভাখন আয়োজন কৰা হৈছিল পৃথিৱীৰ পৃথিৱীৰ বিভিন্ন ঠাইৰ পৰা প্ৰায় তিনিশতকৈও অধিক ধাৰ্মিক তথা ধৰ্ম সম্পৰ্কে গভীৰ জ্ঞানসম্পন্ন লোকৰ সেই সভাত সমাৱেশ হৈছিল এই ধাৰ্মিক লোকসকলৰ পৰা ধৰ্ম সম্পৰ্কে তথ্য গধুৰ কথাবোৰ বুজিবলৈ প্ৰায় দহ হাজাৰো অধিক লোক সেই সভালৈ আগমন হৈছিল এই সকলোবোৰ লোকৰ সন্মুখত শৰীৰত আমাৰ ভাৰতবৰ্ষৰ স্বামীজীক বহিবলৈ দি তেওঁক এটা ডাঙৰ সন্মানৰ পাত্ৰ কৰা হৈছিল তাৰপিছত কি দিছে কেইজনমান বিখ্যাত পণ্ডিতে ধৰ্ম সম্পৰ্কে নানা তথ্যবোধৰ কথাবোৰ কোৱাৰ পিছত আমাৰ স্বামীক ক'বলৈ দিয়া হ'ল স্বামীজীৰ ভিত ভিতৰে ভিতৰে অলপ ভয়ো লাগিছিল কাৰণ তেওঁ কেতিয়াও বিদেশত ইমান মানুহৰ সন্মুখত কথা কোৱা নাছিল তেওঁ এটা গেৰুৱা ৰঙৰ পোচাক পিন্ধিছিল আৰু মূৰত কমলা ৰঙৰ এটা পাগৰি মাৰিছিল তেওঁ মনতে এবাৰ জ্ঞানৰ দেৱী সৰস্বতীক আৰাধনা কৰি তেওঁৰ বক্তব্য ৰাখিবলৈ আগবাঢ়ি গ'ল তাৰপিছত কি আছিলে স্বামীজীয়ে গৈ মোৰ মৰমৰ ভাই আৰু বন্ধুসকল বুলি তেওঁৰ বক্তব্য ৰাখিবলৈ আৰম্ভ কৰিলে স্বামীজীৰ কথা কোৱাৰ ভাৱ ভংগী ইমানেই আকৰ্ষণীয় আছিল যে শ্ৰোতাসকলে লগে লগে হাত চাপৰি মাৰি তেওঁক উৎসাহ দিবলৈ আৰম্ভ কৰিলে স্বামীজীৰ লগে লগে মনৰ ভয় আঁতৰি গ'ল আৰু দুগুণ উৎসাহেৰে ক'বলৈ আৰম্ভ কৰিলে বা খুব ধুনীয়া এটা টপিক ইয়াৰ হয়তো তোমালোকে গম পাইছানে নাই তাৰ বিষয়ে কোৱা হৈছে ইয়াৰ হৈছে আমাৰ স্বামী বিবেকানন্দ বিবেকানন্দৰ বিষয়ে কোৱা হৈছিল চিকাগ' চহৰত যেতিয়া তেখেতে ভাষণ দিছিল ধৰ্ম সম্পৰ্কত এতিয়া ইয়াত থকা আমি কুৱেশ্যনৰ আঞ্চাৰখিনি আলোচনা কৰিম বাৰু কি কৈছিলে তোমালোকৰ কুৱেশ্যনত ধৰ্মসভাখন ক'ত অনুষ্ঠিত হৈছিল আৰু কিমান পণ্ডিত উপ উপস্থিত আছিল এটা ডাঙৰ কোঠাত ধৰ্মসভাখন অনুষ্ঠিত হৈছিল ধৰ্মসভাত প্ৰায় তিনিশ পণ্ডিতৰ উপস্থিতি আছিল এটা ডাঙৰ কোঠাত ধৰ্মসভাখন অনুষ্ঠিত হৈছিল আৰু তাত প্ৰায় তিনিশ পণ্ডিত উপস্থিত আছিল ধৰ্মসভাখন কলিকতাত অনুষ্ঠিত হৈছিল কোনটো হ'ব ৰাইট এন্সাৰ তোমালোকে ইতিমধ্যে গম পাইছা কাৰণ ইয়াত দুটা কুৱেশ্যন আছে ক'ত অনুষ্ঠিত হৈছিল আৰু কিমান পণ্ডিত আছিল চাইছে যিহেতু দুয়োটা কুৱেশ্যন ইয়াত একেলগে কোৱা হৈছে সেইকাৰণে তোমালোকৰ নিশ্চয় এইটো অপশ্যন তোমালোকৰ কাৰেক্ট হ'ব গ নম্বৰ অপশ্যনটো এটা ডাঙৰ কোঠাত ধৰ্ম সভাখন অনুষ্ঠিত হৈছিল আৰু তাত প্ৰায় তিনিশজন পণ্ডিত উপস্থিত আছিল পইণ্ট নেক্সট কুৱেশ্যনটোলৈ এতিয়া আমি গৈছোঁ নেক্সট কুৱেশ্যনটোত কি সোধাইছিলে স্বামীজীয়ে কিয় মনে মনে ভয় খাইছিল কিয় ভয় খাইছিল স্বামীজীৰ কথা কোৱাৰ অভ্যাস নাছিল স্বামীজীয়ে ইমানবিলাক লোকৰ সন্মুখত কথা কোৱা নাছিল স্বামীজীৰ আত্মবিশ্বাস কম আছিল স্বামী স্বামীজীয়ে ইংৰাজী ক'ব নোৱাৰিছিল কোনটো হ'ব এই ইমান মানুহ যে আছিল খ নম্বৰ অপশ্যনটো এইটো তোমালোকৰ খাৰেক্ট হ'ব নেক্সট কুৱেশ্যনটো কি আছিলে তোমালোকৰ স্বামীজীয়ে কি পিন্ধি ধৰ্মসভালৈ গৈছিল এক নম্বৰ অপশ্যনত আছে ধুতি পাঞ্জাৱী তাৰপিছত তোমালোকৰ খ নম্বৰ অপচন আছে স্বামীজীয়ে সদায় পিন্ধা কাপোৰযোৰকে পিন্ধি গৈছিল স্বামীজীয়ে গেৰুৱা কাপোৰ পিন্ধিছিল স্বামীজীয়ে গেৰুৱা কাপোৰ আৰু মূৰত কমলা ৰঙৰ পাগৰি মাৰিছিল এইটো হ'ব তোমালোকৰ ৰাইট অপশ্যন হয় নেক্সট কুৱেশ্যনটো কি আছিলে স্বামীজীয়ে কথা ক'বলৈ আৰম্ভ কৰাৰ লগতে শ্ৰোতাসকলে কি কৰিছিল কি কৰিছিল স্বামীজীৰ কথা শুনি ভাল পোৱা নাছিল স্বামীজীৰ কথা শুনি হাত চাপৰি বজাই তেওঁক উৎসাহিত কৰিছিল স্বামীজীৰ কথাবিলাক একো বুজি পোৱা নাছিল স্বামীজীক ইংৰাজীত ক'বলৈ অনুৰোধ কৰিছিল এইটো হ'ব তোমালোকৰ হাত চাপৰি মাৰিছিল যে এইটো ৰাইট এন্সাৰ ফাইন নেক্সট কুৱেশ্যনটো আছিলে কি তোমালোকৰ যে স্বামীজীয়ে কথা ক'বলৈ উঠাৰ লগে লগে কাক প্ৰাৰ্থনা কৰিছিল এইটো কোনটো হ'ব স্বামীজীয়ে কথা ক'বলৈ উঠাৰ লগে লগে জ্ঞানৰ দেৱী সৰস্বতীক প্ৰাৰ্থনা কৰিছিল ক নম্বৰ স্বামীজীয়ে ভগৱানক প্ৰাৰ্থনা কৰিছিল স্বামীজীয়ে তেওঁৰ গুৰুৰ পৰা আশীৰ্বাদ বিচাৰিছিল স্বামীজীয়ে তেওঁৰ পিতৃ মাতৃৰ পৰা আশীৰ্বাদ বিচাৰিছিল কোনটো হ'ব এইটো ক নম্বৰ অপশ্যনটো তোমালোকৰ খাৰেক্ট সরস্বতী দেবীক প্রার্থনা করছে আচ্ছা এইখিনে তোমাল মই এটি দিব দিবস কুয়েশনটা হল তোমাদের এনে ধরনের কোশেন আচ্ছা মই কি স্বামী স্বামীজি স্বামীজীয়ে মোৰ মৰমৰ মোৰ মৰমৰ ভাই আৰু ভনীসকল ভাই আৰু ভনী ভনীসকল বুলি কাক কৈছিল কৈছিল বা সম্বোধন কৰিছিল কৈছিল মই কইসিল্ট লিখি আনসারটা হবো তোমালোকৰ এনেকা নাম্বার এ শ্রোতাক শ্রোতাক নাম্বার জন জনসাধা ৰনক তাৰপিছত নাম্বাৰ চি ধৰ্মাণ ৰাইজক ধৰ্মপ্ৰাণ ৰাইজক নাম্বাৰ ডি কোঠাত থকা কোঠাত থকা সকলোকে লোক কোনটো রাইট আনসার হব তোমালকে আনচাৰটো কমেন্টত লিখিবলৈ চেষ্টা কৰিবা আকৌ এবাৰ কৈছোঁ তোমালোকৰ কোয়েশনটা স্বামীজি মোৰ মৰমৰ ভাই আৰু বুলি কাক কৈছিল বা কাক সম্বোধন কৰিছিল ক নম্বৰ অপশ্যনটো হল তোমালোকৰ শ্রোতাক খ নম্বৰ অপশ্যনটো হল তোমালোকৰ মানে বি অপশ্যনটো জনসাধাৰণক তাৰপিছত সি অপশ্যনটো হল ধৰ্মপ্ৰাণ ৰাইজক এইটো কিন্তু ৰাইজক তোমালোকে সেইটো ৰাইজক ফাইন তারপর ডি নাম্বাৰটো হল কোঠাত থকা সকলোকে কোনটো হব রাইট অপশন তোমালোকে কমেণ্টত লিখেলে চেষ্টা কৰিবা আশা কৰিছোঁ তোমালোকে ভিডিওটি ভাল পাবা লাইক কমেন্ট শেয়ার কৰিবা আর প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিবা চোৱাৰ কারণে ধন্যবাদ